মই বুলি ব্লগ অন্য এটা ভিডিঅ'টোলৈ স্বাগতম জনালোঁ। ভূঞা দেখিছে ময়ূৰী আৰু মমা মই আৰু মোৰ হাতত আছে ফেচ ৱাশ্ব। তো এইখিনি যাই কিনে মই ক'ত যাওঁ, এইখিনি লৈ মই ক'ত যাওঁ চাওঁচোন। প্ৰথমতেতো এয়া আমাৰ খেতি, ধানৰ খেতি, ধান লগাইছে। এইবিলাক খেতি হয় আমাৰে নিজৰ হয়, মোৰ মায়ে লগাইছে। আৰু এই দেখিছে খেতিত পানী দি আছে, কাৰণ একেবাৰে পানী নাই খেতিত। পানী দিলেহে ধান ভাল হ'ব ন, তো সেইকাৰণে পানী দিছে। ক'ৰ পৰা পানী দি আছে চাওঁচোন। আৰু এনেকুৱা ৰ'দ দিছে মানে ওপৰৰ ফালে চাবই নোৱাৰি, ওলাবই নোৱাৰি ৰ'দৰ ফালে। এনেকুৱা ৰ'দ, এনেকুৱা গৰম দিছে। তো মোৰ মা আৰু ময়ূৰ আগে আগে গৈ আছে, আৰু মোৰ পিছত কেউ নেহি বল চাকটো হে এটা ইয়াত জেনত তাই মাজে মাজে দুই এটা হিন্দু কয়, তাৰ লগত ময়ো কওঁ। তুমি সিমান ভালকৈ ক'ব নাজানো। লোক আয়া হে খেতি দেখনে কে লিয়ে অর না ধূপ দিয়া হে ইধার অর হাম আজ ইধার নাহায়েগা পাতি ঠান্ডা হে পানি, বহুত ঠান্ডি হে পানি হে না, বহুত ঠান্ডি হে পানি। হ্যাঁ মই ভালকে মন খেতি সহি পত্রে হে মোর যদি ভিডিও বনত কমা ভুল হয় একেবারে দিয়া না। চলো আমি ফ্রিজের পানি নিছিল না, আমার ঠান্ডা পানি গুলা ঘৰ আহি পালোঁ। আৰু আজিৰ ভিডিঅ' এইখিনিয়ে, কেনেকুৱা লাগিলে নিশ্চয় জনাব।